নমস্কাৰ বন্ধু-বান্ধৱসকল, আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল আৰ্ট বি কনচেপ্টত পুনৰবাৰ স্বাগতম জনালোঁ। বন্ধু-বান্ধৱসকল, আমি আজি এই ভিডিঅ'ৰ জৰিয়তে আলোচনা কৰিম ইণ্ডিয়ান পুলিচ ডিপাৰ্টমেণ্টৰ ৰেংক ৱাইজ কিছুমান ফুল ফৰ্মছ, যিটো ফুল ফৰ্মছ আপোনালোকৰ কিছুমান এক্সামত MCQ হিচাপে আহিব পাৰে। গতিকে আপোনালোকৰ এইটো কামত দিব। গতিকে আপোনালোকে মোৰ ভিডিঅ'টো প্ৰথম পৰা শেষলৈকে চাই যাব, তেতিয়া আটাইখিনি জানিবলৈ পাব। আৰু লগতে যিবিলাকে মোৰ চেনেল নতুনকৈ আহিছে, আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, যাতে মোৰ পৰা তেনেকৈ নতুন ভিডিঅ' পাই থাকে। গতিকে আহক বন্ধু-বান্ধৱসকল, আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। আজিৰ ভিডিঅ'টোৰ প্ৰথমটোত আছে নাম্বাৰ 1 আছে DGP। DGPৰ ফুল ফৰ্ম হ'ল ডাইৰেক্টৰ জেনেৰেল অফ পুলিচ। নেক্সট আছে ADGP। ADGPৰ ফুল ফৰ্ম হ'ল এডিশ্যনেল ডাইৰেক্টৰ জেনেৰেল অফ পুলিচ। নেক্সট আছে IGP। IGPৰ ফুল ফৰ্ম হ'ল ইনস্পেক্টৰ জেনেৰেল অফ পুলিচ। নেক্সট দিয়া আছে DIGP। DIGPৰ ফুল ফৰ্ম হ'ল ডেপুটি ইনস্পেক্টৰ জেনেৰেল অফ পুলিচ। নেক্সট দিয়া আছে SP। SPৰ ফুল ফৰ্ম হ'ল চুপাৰিনটেণ্ডেণ্ট অফ পুলিচ। নেক্সট দিয়া আছে DCP। DCPৰ ফুল ফৰ্ম হ'ল ডেপুটি কমিশনাৰ অফ পুলিচ। নেক্সট দিয়া আছে DSP। DSPৰ ফুল ফৰ্ম হ'ল ডেপুটি চুপাৰিনটেণ্ডেণ্ট অফ পুলিচ। নেক্সট দিয়া আছে ASP। ASPৰ ফুল ফৰ্ম হ'ল এডিশ্যনেল চুপাৰিনটেণ্ডেণ্ট অফ পুলিচ। নেক্সট দিয়া আছে PI। PIৰ ফুল ফৰ্ম হ'ল পুলিচ ইনস্পেক্টৰ। নেক্সট দিয়া আছে API। APIৰ ফুল ফৰ্ম হ'ল এছিষ্টেণ্ট পুলিচ ইনস্পেক্টৰ। নেক্সট দিয়া আছে SI। SIৰ ফুল ফৰ্ম হ'ল ছাব ইনস্পেক্টৰ অফ পুলিচ বা ছাব ইনস্পেক্টৰ। নেক্সট দিয়া আছে ASI। ASIৰ ফুল ফৰ্ম হ'ল এছিষ্টেণ্ট ছাব ইনস্পেক্টৰ। নেক্সট দিয়া আছে HC। HCৰ ফুল ফৰ্ম হ'ল হেড কনষ্টেবল। নেক্সট দিয়া আছে PC। PC মানে হ'ল পুলিচ কনষ্টেবল। আপোনালোকে এইখিনি ভিডিঅ'টোত ভালদৰে মনত ৰাখি যাব, যাতে আপোনালোকৰ এইটো জনাটো অতি দৰকাৰী, বা কিছুমান আপোনালোকৰ এক্সামৰ MCQ হিচাপে আহিব পাৰে, বা আপোনালোকৰ পুলিচ ডিপাৰ্টমেণ্টৰ এইটো ৰং জনাটো অতি দৰকাৰী হয়। নেক্সট দিয়া আছে CI। CI মানে হ'ল চাৰ্কেল ইনস্পেক্টৰ। নেক্সট দিয়া আছে SHO। SHO মানে হ'ল ষ্টেচন হাউচ অফিচাৰ। নেক্সট দিয়া আছে HAV। HAV মানে হ'ল হাবিলদাৰ। নেক্সট দিয়া আছে SDPO। SDPO মানে হ'ল ছাব ডিভিজনেল পুলিচ অফিচাৰ। নেক্সট দিয়া আছে FIR। FIR মানে হ'ল ফাৰ্ষ্ট ইনফৰমেশ্যন ৰিপৰ্ট, যাক আমি FIR বুলি কওঁ। আপোনালোকে পুলিচত কিবা এটা কেছ দিব গ'লে প্ৰথমতে আপোনালোকে কি দিয়ে? FIR দিয়ে, যিটোক আমি ফাৰ্ষ্ট ইনফৰমেশ্যন ৰিপৰ্ট বুলি কোৱা হয়। নেক্সট দিয়া আছে 21ত দিয়া আছে OC। OC ফুল ফৰ্ম হ'ল অফিচাৰ ইনচাৰ্জ। গতিকে বন্ধু-বান্ধৱসকল, আজিৰ ভিডিঅ'টো এইখিনি আছিল। আপোনালোকে মোৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিলে, ভাল লাগিলে লাইক কৰিব, আৰু যদি মোৰ পৰা যদি এনেকুৱা নতুন ভিডিঅ' লাগে আপোনালোকে মোৰ কমেণ্ট কৰি জনাব। আৰু যিবিলাকে মোৰ চেনেলত নতুনকৈ আহিছে, আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, যাতে মোৰ পৰা তেনেকুৱা নতুন ভিডিঅ' পাই থাকে। থেংক ইউ।